শিৱসাগৰ মই এটা কাম কৰিম, মই ৱৰ্ল্ড বেংক চৰি এডিবিটো আহিয়ে যাব, এডিবিত আহি এটা বস্তু কৰিবই লাগিব। মানে মই এটা বস্তু কওঁ দেই, মানে পীযুষ হাজৰিকা যেতিয়াৰ পৰা মন্ত্ৰী হ'ল, এটা বস্তু একদম কনফাৰ্ম যে আমাৰ গোটেই মন্ত্ৰীসভাখনৰ ভিতৰত আটাইতকৈ এক্টিভ মন্ত্ৰী। আজি কিবা এটা হৈ গ'লে দৌৰ মাৰি গৈ ৰাতিপুৱাই পাই যায়গৈ, মানে আটাইতকৈ এক্টিভ। কিন্তু এতিয়া আমাৰ শিৱসাগৰৰ কাৰণে প্ৰজেক্টকেইটা অনা তুমি। শিৱসাগৰত মই এটা কাম কৰিম, মই ৱৰ্ল্ড বেংক চৰি এডিবিটো আহিয়ে যাব, এডিবিত আহি হৈ যাব ন লোন ল'লে হুলস্থুল নকৰো বুলি কৈ দিলে পালেই হাতে পালে নাই হাতে এটা বস্তু কৰিবই লাগিব। মানে মই এটা বস্তু কওঁ দেই, মানে পীযুষ হাজৰিকা যেতিয়াৰ পৰা মন্ত্ৰী হ'ল, এটা বস্তু একদম কনফাৰ্ম যে আমাৰ গোটেই মন্ত্ৰীসভাখনৰ ভিতৰত আটাইতকৈ এক্টিভ মন্ত্ৰী। আজি কিবা এটা হৈ গ'লে দৌৰ মাৰি গৈ ৰাতিপুৱাই পাই যায়গৈ, মানে আটাইতকৈ এক্টিভ। কিন্তু এতিয়া আমাৰ শিৱসাগৰৰ কাৰণে প্ৰজেক্টকেইটা অনা তুমি। শিৱসাগৰত মই এটা কাম কৰিম, মই ৱৰ্ল্ড বেংক চৰি এডিবিটো আহিয়ে যাব, এডিবিত আহি হৈ যাব ন, এটা বস্তু কৰিবই লাগিব। মানে মই এটা বস্তু কওঁ দেই, মানে পীযুষ হাজৰিকা যেতিয়াৰ পৰা মন্ত্ৰী হ'ল, এটা বস্তু একদম কনফাৰ্ম যে আমাৰ গোটেই মন্ত্ৰীসভাখনৰ ভিতৰত আটাইতকৈ এক্টিভ মন্ত্ৰী। আজি কিবা এটা হৈ গ'লে দৌৰ মাৰি গৈ ৰাতিপুৱাই পাই যায়গৈ, মানে আটাইতকৈ এক্টিভ। কিন্তু এতিয়া আমাৰ শিৱসাগৰৰ কাৰণে প্ৰজেক্টকেইটা অনা তুমি। শিৱসাগৰত মই এটা কাম কৰিম, মই ৱৰ্ল্ড বেংক চৰি এডিবিটো আহিয়ে যাব, এডিবিত আহি হৈ যাব ন, লোন ল'লে হুলস্থুল নকৰো বুলি কৈ দিলে পালেই হাতে পালে নাই হাতে এটা বস্তু কৰিবই লাগিব। মানে মই এটা বস্তু কওঁ দেই, মানে পীযুষ হাজৰিকা যেতিয়াৰ পৰা মন্ত্ৰী হ'ল, এটা বস্তু একদম কনফাৰ্ম যে আমাৰ গোটেই মন্ত্ৰীসভাখনৰ ভিতৰত আটাইতকৈ এক্টিভ মন্ত্ৰী। আজি কিবা এটা হৈ গ'লে দৌৰ মাৰি গৈ ৰাতিপুৱাই পাই যায়গৈ, মানে আটাইতকৈ এক্টিভ। কিন্তু এতিয়া আমাৰ শিৱসাগৰৰ কাৰণে প্ৰজেক্টকেইটা অনা তুমি। শিৱসাগৰত মই এটা কাম কৰিম, মই ৱৰ্ল্ড বেংক চৰি এডিবিটো আহিয়ে যাব, এডিবিত আহি হৈ যাব ন, এটা বস্তু কৰিবই লাগিব। মানে মই এটা বস্তু কওঁ দেই, মানে পীযুষ হাজৰিকা যেতিয়াৰ পৰা মন্ত্ৰী হ'ল, এটা বস্তু একদম কনফাৰ্ম যে আমাৰ গোটেই মন্ত্ৰীসভাখনৰ ভিতৰত আটাইতকৈ এক্টিভ মন্ত্ৰী। আজি কিবা এটা হৈ গ'লে দৌৰ মাৰি গৈ ৰাতিপুৱাই পাই যায়গৈ, মানে আটাইতকৈ এক্টিভ। কিন্তু এতিয়া আমাৰ শিৱসাগৰৰ কাৰণে প্ৰজেক্টকেইটা অনা তুমি। শিৱসাগৰত মই এটা কাম কৰিম, মই ৱৰ্ল্ড বেংক চৰি এডিবিটো আহিয়ে যাব, এডিবিত আহি হৈ যাব ন, লোন ল'লে হুলস্থুল নকৰো বুলি কৈ দিলে পালেই হাতে পালে নাই হাতে পাই গ'ল।